Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be doing Assamese handwriting and we'll try to improve Assamese handwriting. So etu video ami Assamese hator akhor kenedore bhaldore likhibo pare hetu sam aru descenders part loi discuss kora hobo. Descenders mane line or tolot hasauka dirghokar ri jibur line or tolot thake akhor tolot thake hebur loi kenedore bhalke hator akhor improve kora jay hetu sam. Let's start the video. So etu udaharonot hasauka dirghokar aru rikar keneke likha jay hetu dekhoa hoise aru hokolo akhoror tolot hasauka dirghokar kuno dhoroner modification nohoake keneke hoy aru hetu practice keneke koribo lage kisuman udaharon shobdor tare dekhoa hoise etu aru ei udaharon bor ekeloge likhile practice korile hator akhor bhal hobo aru আখৰৰ যেটো সাইজ থাকে আখৰৰ যেটো লেংথ থাকিব হেতু ঠিকে থাকিব কেৱল হস্যৌকা দীৰ্ঘকাৰ এটো লগত লাগি যাব তলৰ ফালে আৰু next set of example মানে next উদাহৰণটো হল modified descender মানে এই আখৰবোৰ এই শব্দবোৰ লিখতে কিছুমান এডজাস্ট কৰিব লগা হয় উদাহৰণ বৰ্গীয় জ আৰু দ যেতিয়া হস্যৌকাৰ দীৰ্ঘকাৰ লাগি যায় তেতিয়া সেই দ আৰু বৰ্গীয় জৰ মানে সাইজ বা লেংথ হেতু মেইনটেইন ৰাখিব লাগে আৰু এডজাস্ট কৰি লিখিব লাগে যদি বেছি দীঘল হৈ যায় হস্যৌকাৰখনে তো হ্যান্ডরাইটিং বা হাতৰ আখৰ হেতু বেয়া দেখা যাব আৰু হেতুৱে প্ৰ্যাকটিস কৰিব লাগে আৰু কিছুমান শব্দ আছে যত শেপ টু চেঞ্জ হৈ যায় যেনে তালিবখৰ লগত যদি হস্যৌকা দিয়া হয় হেতু ঘূৰণীয়া হৈ যায় তলপিনে বা গড় লগত যদি হস্যৌকা দিয়া হয় হেতুও ঘূৰণীয়া হৈ যায় তো এনেকা কিছুমান শব্দ একেলগে লিখি প্ৰ্যাকটিস কৰিলে হাতৰ আখৰ ভাল হ'ব আৰু হেতুৰে এক্সাম্পল বা উদাহৰণটো দিয়া হৈছে আৰু হাতৰ আখৰ ভাল কৰিব হলে গ্ৰাফ পেপাৰত লিখিলে বেছিকে শুদ্ধকে লিখা যায় আৰু গম পোৱা যায় যে কোড ভুল হৈ আছে আৰু মানে এক্সাক্ট সাইজ এক্সাক্ট শেপত মানে কন্ট্ৰোল কৰি মেইনটেইন কৰি লিখিব পৰা যায় প্ৰ্যাকটিস কৰি সো আৰু নেক্সট উদাহৰণ এটো দিয়া হ'ব যে এই লিখাবোৰে অলপ ডাঙৰকে লিখিলে কেনেকে দেখা তাৰ এক্সাম্পলবোৰ দেখা যাওক আৰু নেক্সট উদাহৰণবোৰ এডভান্স
ডিচেন্ডাৰ বুলি কোৱা হৈছে এইটো কেটেগৰী মানে যেতিয়া আমি যুক্তাক্ষৰৰ লগত হ্ৰস্ব উকাৰ দীৰ্ঘ উকাৰ লিখা হয় সেইটো কেটেগৰী কেনেকৈ কৰা হৈছে এইটো মানে প্ৰেক্টিছ কৰাৰ কাৰণে এনেকুৱা কেটেগৰী দিয়া হৈছে যে এডভান্স ডিচেন্ডাৰ বুলি তো ইয়াতে আমি এইটো চাওঁ যে মানে যুক্তাক্ষৰ যেতিয়া দুটা তিনিটা আখৰৰ যুক্তাক্ষৰ এনেকৈ হৈ তাৰপিছত হ্ৰস্ব উকাৰ ৰিকাৰ এনেকৈ লিখিলে কেনেকৈ গোটেই আখৰটোৰ চাইজ মেইনটেইন কৰিব লাগিব আৰু হাতৰ আখৰত মানে মেইনটেইন কৰি ৰখাটো ইম্পৰ্টেণ্ট হয় আৰু তাৰে কিছুমান উদাহৰণ দিয়া হ'ল শব্দৰ তো সেইটো চাওঁ লেটছ ষ্টাৰ্ট
আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থ্যাংক ইউ ভেৰি মাছ।